আমি এতিয়া বর্তমান আটখিলিয়া নামঘৰত আছো। মোৰ লগত টিডিপ আছে, গোলাঘাটৰ পৰা প্ৰায় 20 কিলোমিটাৰ দূৰত আটখিলিয়া নামঘৰটো, আৰু ইয়াত বহুতো বৰ্তমান ৰাইজ আহিছে, ভকত বৈষ্ণৱ, আমাৰ ছোৱালীজনীও আহিছে, এইজনী আৰ্হি, হাই কোৱা। আটখিলিয়া নামঘৰত কেনেকুৱা লাগিলে তোমাৰ আহি? ভাল লাগিলে। তুমি আকৌ আহিবা নে আটখিলিয়া নামঘৰলৈ? আহিবা বা, ভাল ছোৱালী দেই। আমি আকৌ আহিম দেই আটখিলিয়া নামঘৰ। তুমি কি প্ৰে কৰিলা, কি নমো কৰিলা, কি বুলি ক'লা? নমুক হয় নেকি? কি বুলি ক'লা? ডাঙৰ হ'লে কি কৰিবা? হয় নেকি? তেনেকে প্ৰে কৰিলা ন? ভালকে প্ৰে কৰিবা দেই। অঁ, ময়ো কৰিলোঁ তোমাৰ হৈ। ঠিক আছে, এতিয়া আমাৰ তিদিবে কি কোৱা কোৱা? মোৰ খুব ভাল লাগিছে আজি এনেকুৱা এটা অনুষ্ঠানত আহিবলৈ পাই। এইটো আপোনাৰ ঐতিহ্যমণ্ডিত আঠখেলীয়া নামঘৰ গোলাঘাটৰ, খুব নিজকে ভাগ্যৱান অনুভৱ কৰিছোঁ। এনেকুৱা আৰু ইয়াতে ভাল লাগিছে, সকলোৱে পৰম্পৰাগত সাজ পোছাক পিন্ধি পেলাই ইয়াত আহিছে। এটা সাংঘাতিক ভক্তিসুলভ পৰিৱেশ, আৰু নিজকে খুব ভাগ্যৱান বুলি অনুভৱ কৰিছোঁ আজি ইয়াত আহি। আৰু তুমি কি কোৱা ভাস্কৰ? ভাদ মাহৰ আজি আপোনাৰ কৃষ্ণ জন্মাষ্টমী উপলক্ষে আমি মানে বন্তি প্ৰজ্বলন কৰিবলৈ আমি আহিলোঁ। আৰু আমাৰ লগত আমাৰ ঘৰৰ বহুত লোক আহিছে, পিছত মই দেখাই আছোঁ।